Hello everyone, শিখামণি ব্লগ সৈনতা ব্লগলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো আৰু ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিলো মৰ্নিং উঠিলো মুখ হাত ধুলো ধুই মিলি গা ধোৱা নাই তেলেকে আৰু কিবা চাহৰ লগত কিবা এটা খাই ললো আৰু বিহু গাত লাগি গৈছে তো সবৰে লাগিছে কি জানি বিহু গাত আমাৰো লাগিছে পিছে তো বিহু বুলি অলপমান এনেটো সদায় ঘৰ সাফচিকুণ কৰা যায় তথাপিতো বিহু বুলি অলপ স্পেশালি বিহু বা পূজা বুলি অলপ ঘৰ সাফচিকুণ কৰা যায় সো মা মই এতিয়া একদম পুৰা ঘৰ সাফচিকুণ কৰাত লাগি তো এতিয়া দিনটোৰ কাৰণে ব্লগটো আৰম্ভ কৰিলো আৰু আপোনালোকে বিহুৰ কাপোৰ ললেনে বাৰু কমেন্টত জনাবচোন মই এতিয়ালৈকে লোৱা নাই পিছে বিহুৰ বজাৰ এতিয়ালৈকে কৰা নাই তো যাবতো লাগিবই কাপোৰ অলপ সৰুৰাকে ল'বই লাগিব যিহেতু বিহুৰ দিনাখন নতুন কাপোৰ পিন্ধিব নাপালে সঁচাকে বহুত বেছি বেয়া লাগে গতিকে লোৱাটো লবেই লোৱা যাবই ঠিক আছে বাৰু এতিয়া ব্লগটো আৰম্ভ কৰো মা মই এতিয়া পুৰা ঘৰ সাফা কৰাত লাগি আছো মায়ে কৰি আছে মইও যাও তাৰ পিছত আপোনালোকক দেখাম আৰু চাই থাকিব মা কৰি আছে এনেকৈ ৱালবোৰ অলপ মুচি দিছো ভালকৈ ফটোবোৰ আগতে মুচাই আছিল আৰু এইকেইটা মই বনাইছিলো বাৰু ঊলৰ ফুল হয় আৰু এনেকৈ বনাই মিলি থৈছিলো ভালকৈ এতিয়া মুচি দিলো কেতিয়াবা ধুইও দিও মাজে মাজে আজি মুচি দিলো ভালকৈ আৰু এয়া এফালে মাই লাগি আছে পুৰা মুখত এয়া চাওক মাস্ক মাৰি লৈছো কাৰণ ধূলি সোমাব পাৰে ন সেই কাৰণে মাও মাৰি লৈছে দুইজনে মাৰি লৈছো ভালকৈ আৰু এইকেইটা কি ধৰিব পাৰিছেনে বাৰু এইকেইটা হৈছে বাল্ব দে লাইট যে জ্বলাও আমি এয়া বাল্বত মই ধুনীয়াকৈ ফেব্ৰিক কালাৰ এনেকৈ মানে কৰি দিছোঁ কিবা এটা ডিজাইন দিম বুলি ভাবিছিলোঁ পিছত দিম পিছে এতিয়া এনেকৈ থৈ দিছোঁ আৰু ঊল দি কিনে এনেকৈ আৰু এইখন DIY কৰি কিনে এনেকৈ মানে ঊল আৰু ফেব্ৰিক লগাই থৈ দিছোঁ পিছত কিবা এটা ডিজাইন দিম বুলি ভাবিছোঁ জাষ্ট এতিয়া এনেকৈ থলোঁ মায়ে সব ওপৰবিলাক সাফা কৰি গৈছে আৰু মই এতিয়া সব বস্তুবোৰ ভালকৈ মুচি আছো এতিয়া শোকেছটোৰ ওপৰৰ বস্তুবোৰ সব সাফ কৰিলো এইখিনি এতিয়া ভালকৈ মুচি চিজিল লগাই লওঁ এইখন কৃষ্ণৰ ফটো মোৰ ফেভৰেট হয় ইমান ভাল লাগে মোৰ মানে এইখন মই মানে ওপৰত ৰাখা নাই তলতে ৰাখিছো আৰু এইটো গড় বহুত পুৰণি হয় আমাৰ এইটো ৰাখত কিনিছিলো হল 5 বছৰ মান আৰু এয়া মই মানে বিহুত ডেন্সত মানে পুৱা জাপিয়া আগতে দিছিলে এইবিলাক সৰু সৰু প্ৰাইজ এতিয়া পিছে ডাঙৰ প্ৰাইজ বিলাকে দিয়ে বাৰু সো এইখিনি পুৰা ৰেডি হৈ গ'ল এইখিনি পুৰা চিজিল লগা হৈ গ'ল এতিয়া আন এটা সাইড কৰি আছো তো আপোনালোকক ভিডিওটো দেখাই আছো এখলৈকে চাই থাকিব পিকক এইটো হৈছে মোৰ একদম মানে ফেভৰেট ভাটো আৰু অলপমান ইয়াৰ কালাৰটো গুচি গৈছিল মই ফেব্ৰিকেৰে আৰু ধুনীয়া কালাৰ কৰি দিছো চাওকচোন কি মজা লাগিছে আৰু এইটো হৈছে বাতৰি কাগজৰ এইটো পেপাৰৰ মই বনাইছিলো ফুলৰ গুলদস্তা আৰু ইয়াতে ধুনীয়া এনেকৈ কালাৰ কৰি দিছিলো কেনেকুৱা লাগিছে প্লিজ আপোনালোকে কমেন্টত জনাবচোন বাৰু পেপাৰেৰে বনাইছিলো এইটো হেল্ল' ফ্ৰেণ্ডছ একদম পুৰা দুইজনীয়ে ঘৰ সাফচিকুণ কৰা হৈ গ'ল আৰু সাফচিকুণ কৰোঁতে সব মানে গোটেইকেইটা ৰুম সব বস্তু সব ঠিক ঠাক কৰোঁতে 5টা বাজিলে আৰু 5টা বজাত আকৌ গা ধুই দিলোঁ যিহেতু একদম ধূলি বালি পুৰা চাৰিওপিনে সো গা পা ধুই ভাত খালোঁ ভাত বনাইছিলে মায়ে দুপৰীয়াই তাৰপিছতে আৰু ভাত পানী খালোঁ খাই লৈ এতিয়া পুৰা ফ্ৰেছ আৰু সো এতিয়া আৰু যাম
শ্বপিং কৰিব। শ্বপিং মানে এতিয়া অলপমান বিহুৰ কাৰণে ডাইৰেক্ট মানে ঠিক বিহু বুলি ক'ব নোৱাৰি, তথাপিতো আৰু অলপ চলপ বিহুৰ বজাৰো হ'ব। আৰু ঘৰুৱা পাকঘৰ কিচেনৰে অলপমান কিবাকিবি বস্তু লগা হৈ আছে, ঘৰুৱা বস্তু লগা হৈ আছে। চ' ভাবিছোঁ এতিয়া মা আৰু মই দুজনে অলপ ওলাই যাওঁ শ্বপিঙত। তো ক'ত যাওঁ, ফাৰ্ষ্ট বিশালতে যাম বুলি ভাবিছোঁ। তো ঠিক আছে, এতিয়া ৰেডি হোৱা নাই, অলপ দেৰিকৈ এতিয়া ৰেডি হওঁ, ওলাই মেলি ডাইৰেক্ট আপোনালোকক মানে মলত গৈ লগ পাম আৰু তাত গৈ আপোনালোকক দেখাম। ঠিক আছে বাৰু, চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে। চাই আছোঁ, বজাৰ কৰি আছোঁ কিবা কিবি অলপমান, আৰু চাই আছোঁ। ধুনীয়া ধুনীয়া কুচন আহিছে দেই, আপোনালোকে ল'ব পাৰে। আজি নলওঁ, পিছে বেলেগ কেইদিন ল'ম। আজি চাই থ'লোঁ ধুনীয়া ধুনীয়া কুচন। আৰু কি লওঁ, এয়া ভৰিমোচা লৈ লৈছোঁ কেইখনমান, আৰু চাই আছোঁ, আপোনালোকক দেখাম বাৰু। এইখন ল'লোঁ, ভাল লাগিছে, দামটো মিলিছে অলপমান, ল'লোঁ এইখনো। বজাৰ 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 বেছিভাগ কিচেনৰ মানে বস্তুৱে লৈছোঁ, কাপোৰ তেনেকৈ লোৱা নাই। তথাপিতো মায়ে এটা ল'লে, পিছে ময়ো ল'লোঁ, আপোনালোকক পিছত দেখাম। আৰু কিচেনৰ বস্তুৱে বেছিকৈ লৈছোঁ। এতিয়া এয়া কাপ প্লেট মানে চাই আছোঁ, আৰু চাওঁ আৰু ভাল লাগিলে লৈ ল'ম বাৰু। এতিয়া পূৰা একদম আৰু অফাৰো চলি আছে কিছুমান, এতিয়া চাওঁ, দেখাম আপোনালোকৰ পিছত। এয়া এনেকুৱা টাইপৰ মানে বাতি মোৰ বহুত ভাল লাগে, মাৰো ভাল লাগে। এনেকুৱা বাতি ল'লোঁ আমি 4টামান, আৰু এতিয়া প্লেট চাই আছোঁ, আৰু পচন্দ হ'লে লৈ ল'ম। আৰু দামে মানে পচন্দই চবখিনি মিলিব লাগিব দিয়কচোন, এতিয়া ল'ম আৰু। এইটো ইডলি বনোৱা ষ্টেণ্ড থাকে বহুতৰে, আমাৰ নাছিলে, এইটো ল'লোঁ পিছে। ভাল লাগিছে। এয়া বটল ল'লোঁ 4টা, সৰু সুৰা ঘৰুৱা সামগ্ৰী। কি চাইছ? বাতি। কাষ্টমাৰ এজনে মানে বটল পেলাইছিলে, আৰু দাদাজনৰ মানে পূৰা খং উঠি গ'ল, চব বটলবিলাক মানে পেলাই দিলে। খং উঠি গ'ল মানে, চব বাতিবিলাক পেলাই দিলে। দাম বেছি ভাল লাগিছে এইটো টাবটো। বাল্টিং লৈছোঁ, বাল্টিং ভাল লাগিছে। বজাৰ কৰি কৰি ভাগৰে লাগি গৈছে। চ' বজাৰ মানে চাই আছোঁ, আৰু কিবা কিবি ল'লোঁ। পিছে আপোনালোকক পিছত ঘৰত গৈ দেখাম। কাপোৰো ল'লোঁ, টপ এটা ল'লোঁ, আৰু কিবা কিবি বজাৰ ঘৰুৱা মানে আৰু কিচেনৰ বজাৰে কৰি আছোঁ, আৰু দেখাম পিছত। মগ ল'লোঁ, বাল্টিং ল'লোঁ। পুৰা বজাৰ কৰি আছোঁ একদম, আৰু মই পুৰা বজাৰ কৰি আছোঁ। আজি বিশাল পুৰা উঠাই ল'বি নেকি?
চ' ফাইনেলি কিবাকৈ লোৱা হ'ল ৰ'ব এতিয়া আৰু কাউণ্টাৰত লাইন পাতিব লাগিব মানুহে মানে অৱশেষত মানে ফাইনেলি বজাৰ কৰা হ'ল আৰু একদম মানে পুৰা আজি বজাৰ কৰিছোঁ আৰু ৰাতি হৈ গ'ল এতিয়া যাওঁ আৰু ঘৰত গৈ লগ পাম আপোনালোকক চাই থাকিব ভিডিঅ'। চ' ফ্ৰেণ্ডছ আহি পালোঁ জাষ্ট শ্বপিং কৰি আৰু বহুত মানে ভাগৰ লাগি গ'ল মানে পুৰা আৰু ঘূৰিলোঁ আৰু বহুত মানে বজাৰ কৰিলোঁ বহুতখিনি কিন্তু আপোনালোকক এতিয়া দেখুৱাব নোৱাৰিম কাৰণ কিয় দেখুৱাব নোৱাৰিম আমি মানে চব বস্তুবিলাক এতিয়াও মানে যেতিয়াৰ পৰা মানে কৰোণা ষ্টাৰ্ট হৈছিল 2020 তাৰ পিছৰ পৰাই মানে এতিয়ালৈকে তাৰ আগতেও মানে আছিলে মানে বাহিৰৰ পৰা মানে চব্জি বজাৰ কৰি আনিলে ভালকৈ ধুই মেলি আনো কিন্তু তথাপিতো এতিয়াও তাৰ মানে যেতিয়াৰ পৰা কৰোণা ষ্টাৰ্ট হ'ল তেতিয়াৰ পৰা মানে যিকোনো বস্তুৱে আৰু আনিলে মানে বাহিৰত চাফ চিকুণ কৰি কিনে আনো তো আৰু অভ্যাসটো থাকিয়ে গ'ল কৰোণা বুলি নহয় এনেও আৰু ভাল নালাগে যিমান যি হ'লেও মানে ধূলি বালি পৰি থাকে আৰু মানে চবেই মানে মলতে হওক ধৰণক চবেই মানে বস্তুটো চুৱে টাচ কৰে তো তেনেকৈ আৰু ঘৰত মানে ৰাখিব ভাল নালাগে কাপোৰ হ'লেও মানে যদি ধুব পৰা কাপোৰ হয় ধুয়ে দিওঁ ধুই মেলি কিনে ৰ'দত মানে ভালকৈ দি মেলি পিন্ধো আৰু ধুব নোৱাৰা হ'লে ৰ'দত শুকুৱাই লওঁ ভালকৈ তাৰপিছতে ঘৰত আনো আৰু এতিয়া মানে আৰু বাহিৰত মানে কি কৰিলোঁ আৰু তেনেকৈ মানে আমাৰ জাগা আছে আৰু ধোৱা তাতে থৈ দিছোঁ চ' পাৰিলে আপোনালোকক দেখাম আৰু ঘৰত অনাৰ পিছত মানে ভিতৰত অনাৰ পিছত তো ভাবিছোঁ আজি ব্লগটো মই এতিয়া ইমানতে শেষ কৰোঁ বুলি যদি মোৰ আজি ব্লগটো চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব লগতে কোনোবা যদি নতুন হয় এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়াহে নতুন ভিডিঅ'বিলাক পাই থাকিব হয়নে বাৰু আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি দিব আহিবলগীয়া প্ৰতিটো নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকিব ঠিক আছে তেতিয়াহ'লে আজিলৈ আহিছোঁ অতি সোনকালে লগ পাম অন্য নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈ বাই বাই ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ।